নিশ্চয়কৈ আচলতে এই যি ভাৰতীয় মহাপাত নিগমৰ যি গোডাউন, এই গোডাউনত যোৱাকালি যি আবেলি ভাগত জুই লাগিছিলে, জুই পিছত আচলতে পৰৱৰ্তী সময়ত এই জুইসমূহ আচলতে নুমাবলৈ আপ্ৰাণ চেষ্টা কৰিছে অগ্নি নিৰ্বাপক বাহিনীৰ লোকসকল। আৰু এনেদৰে আচলতে এতিয়াও এই যি প্ৰায় 15 ঘণ্টা ধৰি এই জুই জ্বলিয়ে আছে। আৰু আৰক্ষীয়ে জানিবলৈ দিয়া অনুসৰি আচলতে আৰু ইয়াত জুই নুমাবলৈ প্ৰায় দুদিনৰ সময়ৰ প্ৰয়োজন হ'ব, কিয়নো এই যি জুই জ্বলি আছে। আৰু আমি স্থানীয় আমাৰ এজন সংবাদকৰ্মী আছে, তেখেতৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ ঘৰ ইয়াৰ নিচেই কাষতে, আচলতে এই জুই সূত্ৰপাত কেনেদৰে হ'ব? জুই এতিয়া সূত্ৰপাতৰ কোনো প্ৰকৃত কাৰণ আমি এতিয়াও গম পোৱা নাই, কিন্তু এটা অনাকাংক্ষিত ঘটনা যিটো কোনে বিচৰা নাছিল। ইয়াত হাজাৰ হাজাৰ খেতিয়কৰ মৰাপাতৰ যি মৰাপাত আছিল, তেওঁলোকৰ সপোনৰ সকলো সপোন ইতিমধ্যে ধ্বংস হৈ গৈছে। আৰু আটাইতকৈ উল্লেখনীয় বিষয় এটা কথা ক'ব লাগিব, ইয়াত বিদ্যুতৰ সংযোগৰ কোনো ব্যৱস্থা নাই, তাৰপিছতো ইয়াত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল। এতিয়ালৈকে কাৰণ জানিব পৰা হোৱা নাই, গোটেই ঘটনাটো এটা ৰহস্যৰ আৱৰ্তত আছে বুলি এতিয়াও ক'ব লাগিব। আৰু যিহেতু খেতিয়কসকলৰ যি মৰাপাতসমূহ ইতিমধ্যে ধ্বংস হৈ গৈছে, প্ৰায় 15-16 কোটি টকাৰ যি মৰাপাত আছিল, গতিকে ইয়াত জুট কৰ্পৰেশ্যন অফ ইণ্ডিয়া জে চি আই ফালৰ পৰা এটা উচ্চস্তৰীয় তদন্ত হ'ব লাগে, বা অসম চৰকাৰে এটা উচ্চস্তৰীয় তদন্ত কৰি খেতিয়কসকলৰ যি সপোনৰ মৰাপাত ইতিমধ্যে জ্বলি গৈছে তাৰ বাবে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এতিয়াও জুই নমাবলৈ তেওঁলোকে চেষ্টা কৰি আছে, কিন্তু পৰা নাই। বিক্ৰী কৰিবৰ কাৰণে ইয়াত আনিছিলে মেনেজাৰে, যিহেতু আগতীয়াকৈ ইয়াত জমা কৰিছিল, 2-3 দিনৰ ভিতৰত সকলো ইয়াৰ পৰা ছাপ্লাই হ'ব বুলি কৈছিল, তাৰ কাৰণে মেনেজাৰে ইয়াত ষ্টকত ৰাখিছিল আৰু তাৰপিছতে জুই লাগিছে। মেনেজাৰগৰাকী আপোনালোকে এতিয়া আছেনে ইয়াত? ইয়াত মেনেজাৰগৰাকী অসুস্থ হৈ আছে বৰ্তমান, ইয়াৰ ওচৰৰ হস্পিটেলত তেখেতক লৈ গৈছে। নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে এনেদৰে এই জুই আচলতে জ্বলিয়াৰ কোনো কাৰণ জানিব পৰা হোৱা নাই। এই যি অগ্নি নিৰ্বাপক বাহিনীৰ লোক আছে, ছাৰ আপোনাৰ পৰা অকণমান জানিব চেষ্টা কৰিম, কিমান গাড়ী আপুনি ব্যৱহাৰ কৰিছে? আৰু বিশেষকৈ ছাৰ মই অলপ আগতে আহিছোঁ, মানে মই গুৱাহাটীৰ পৰা আহিছোঁ। গোটেই বিশেষ কথাটো এওঁ হ'ল, আপোনালোকৰো কৈছে নেকি, কাৰণ এতিয়ালৈকে কালি ৰাতিপুৱা 16খন আছিলে, আজি 2 গাড়ী বাঢ়িছে, 2 এখন পঢ়িছে, এফালে ওলাইও গৈছে। তো আমাৰ ধৰি লওক কালিলৈকে কিমান মানুহ আছিলে? কালি 15খন গাড়ী আছে। মানুহ কিমান আছিলে? মানুহ কালি আমাৰ 80, আৰু আজি ধৰি লওক আৰু 32 প্লাছ কওক, এতিয়া 110 মানুহ ইনভল্ভ হৈ আছে। কিমান দিন লাগিব পাৰে? নাই চাওক, আমাক যদি অলপ সুবিধাটো, আমি সেইফালে ৱালখন সুবিধা ভাঙি আছোঁ, দেখিছেনে, সেইফালৰ পৰা যদি পানী মই সুবিধাটো পাওঁ, আমি চাওঁ আজি গধূলিলৈকে এটা আমি আশা কৰোঁ, মানে এটা হেৰি নহ'লেও পাৰ্চেল আমি কৰি দিম। মানে আপোনাক ধন্যবাদ জনাইছোঁ, আপুনি আচলতে কালিৰ পৰা ইয়াতে জড়িত হৈ আছে। কি আচলতে কাৰণ, কিবা জুই নোহোৱাবলৈ কিবা হোৱা নাই? কাৰণ এতিয়ালৈকে আমি বিচাৰি পোৱা নাই, কাৰণ আমি অকল ফায়াৰ ফাইটিং কামত আমি লিপ্ত হৈ আছোঁ, কি কাৰণত লাগিছে সেইফালে আমি যাবলৈ পৰা নাই, বিচাৰ বিবেচনা আমি কৰিবলৈ সময় পোৱা নাই, খালি আমি কামত লিপ্ত হৈ আছোঁ। কালি যোৱাকালি আবেলি 4টা বজাৰ পৰা আমি এতিয়ালৈকে জি চি পি, কালি 3খন আজি 4খন জি চি পিৰ সৈতে আমাৰ টোটেল 140 এবভ ফায়াৰ ফাইটাৰ আমি ইয়াত এংগেজ হৈ আছোঁ। এতিয়া অনুমানিক ক'ব নোৱাৰি, তথাপিতো আজি হয়তো ৰাতি 10টা 12টাত হয়তো সম্পূৰ্ণ কণ্ট্ৰল হৈ যাব বুলি আমাৰ এটা আশা আছে। গোটেই নিশা লাগি আছোঁ আমি, 1 ছেকেণ্ড আমি ৰেষ্ট ল'বলৈ সময় পোৱা নাই, কণ্টিনিউছলি জি চি পিৰ সৈতে আমি ফায়াৰ ফাইটাৰ কণ্টিনিউছ আমি ফায়াৰ ফাইটিং কামত আমি লিপ্ত হৈ আছোঁ। নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে জনালে তেখেতে কালি দিনে নিশাই আচলতে এই যি অগ্নি নিৰ্বাপনৰ বাবে আচলতে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু তেখেতসকলে জনাইছে আজি নিশাৰ ভাগলৈ আচলতে হয়তো এই জুই নিৰ্বাপিত কৰিব পাৰিব। আৰু এনেদৰে এই যি বিধ্বংসী অগ্নিকাণ্ডে আচলতে যিসকল কৃষকসকলৰ আচলতে মূৰৰ কপালে হাত দিবলগীয়া পৰিস্থিতি হৈছে, আৰু এই যি বহুকোটি টকাৰ লোকচান, এই লোকচান কেনেদৰে খেতিয়কসকলে আচলতে পূৰ কৰিব পাৰিব, সেয়ে চিন্তনীয় বিষয় হৈ উঠিব। Thank you.
বিলত পানি উঠাব বুঝলে হল আমি পানি মারব পারি সেখানে প্রথম আমার এই অবস্থা জেসিবি বিলাকে ভাঙি যায় আর যখন ভাঙি দিয়ে যান এই যুগর আর এই পিনে রাস্তা মেলা জেসিবি ক্লিয়ার কর এই রাস্তা তো ক্লিয়ার কর সকল জুতো কমাবো নাকি একটু পোস্টার কথা মারতে সকল সময় কথা কমাই কইছে এই রাস্তা ক্লিয়ার কর এটা রাস্তা ক্লিয়ার কর দেখো আকবাই যাবো ইয়া জেই কই যাবো আকবাই যাবো আজি শুনা আমার